নমস্কার বন্ধু বান্ধৱীসকল, পৰাগ এণ্ড অংকিতা, লেটছ গ্ৰ' টুগেডাৰ আমাৰ এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমাৰ অসমত এনেকুৱা এখন ঠাই আছে যিখন ঠাই চৰাইৰ আত্মহত্যাৰ কাৰণে বিখ্যাত। এই ৰহস্যৰ আঁৰৰ কথা সবিশেষ জানিবলৈ এই ভিডিঅটো শেষলৈ চাই থাকক। আমাৰ অসমত ডিমা হাছাও জিলাত এখন সৰু গাঁও হ'ল জাতিংগা, আৰু এইখন স্থান বিজ্ঞানীসকলৰ বাবে গৱেষণাৰ স্থান। কাৰণটো হ'ল এইখন স্থানত চৰাইৰ আত্মহত্যাৰ ৰহস্য। বহু বছৰ আগৰ পৰা ছেপ্টেম্বৰ মাহৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত, মানে বাৰিষাকাল যোৱাৰ পিছত, জাতিংগা নামৰ এই সৰু গাঁওখনত এক নিৰ্দিষ্ট স্থানত বহু চৰাইৰ মৃতদেহ পোৱা যায়। স্থানীয় লোকসকলৰ মতে ইয়াৰ ভিতৰত বিশেষকৈ বিদেশী পৰিভ্ৰমী চৰাইৰ সংখ্যাই বেছি। তেওঁলোকে প্ৰত্যক্ষ কৰা অনুসৰি বিশেষকৈ ৰাতি 7 বজাৰ পৰা 10 বজাৰ ভিতৰত এই ভয়ংকৰ আত্মহত্যাৰ ঘটনাটো ঘটে। ৰাতিৰ এই বিশেষ সময়খিনিত চৰাইবোৰ বিভিন্ন স্থানৰ পৰা উৰি আহি প্ৰথমতে ছটফটাব আৰম্ভ কৰে, আৰু কিছু মূৰ্খৰ দৰে আচৰণ কৰি দিশহৰা হৈ সেই একে স্থানতে মৃত্যুবৰণ কৰে। আৰু প্ৰায় বহু বছৰে সেই একেধৰণৰ ঘটনা দেখি দেখি স্থানীয় লোকসকলে বিশ্বাস কৰিবলৈ বাধ্য হয় যে নিশ্চয় সেই স্থানত কোনো বেয়া ভূতপ্ৰেতৰ প্ৰভাৱ পৰিছে, যাৰ ফলত চৰাইবোৰে নিজে নিজে আত্মহত্যা কৰে। আৰু লাহে লাহে এই বিশ্বাস ইমানেই গভীৰ হ'বলৈ আৰম্ভ কৰে যে এই বিশ্বাসেই শেষত গৈ অন্ধবিশ্বাসৰ ৰূপ লয়, আৰু গাঁওবাসীয়ে বেয়া ভূতপ্ৰেতবোৰ খেদিবলৈ নানান ধৰণৰ পূজা পাতল কৰিবলৈ আৰম্ভ কৰে, যাতে চৰাইবোৰ এই বেয়া ভূতপ্ৰেতৰ পৰা ৰক্ষা পৰে আৰু আত্মহত্যা কৰিবলগীয়া নহয়। বহু বছৰৰ পিছত এই পৰিঘটনাটো বহুত বিখ্যাত হৈ পৰিল, আৰু বিভিন্ন স্থানৰ পৰা বিভিন্ন পৰ্যটক এই পৰিঘটনাটো চাবলৈ আহিব ধৰিলে। এই চৰাইৰ আত্মহত্যা কাহিনীটো ইমানেই জনপ্ৰিয় আছিল যে অৱশেষত বিজ্ঞানীসকলে আৰু গৱেষকসকলে ইয়াক অধ্যয়ন কৰি সত্য বিচাৰি ওলোৱাৰ সিদ্ধান্ত লৈছিল। বহু বছৰ অধ্যয়ন আৰু গৱেষণাৰ পিছত এই ঘটনাটোৰ প্ৰকৃত কাৰণটো পোহৰলৈ আহে। কাৰণটো হ'ল এই পৰিভ্ৰমী চৰাইবোৰ যেনে কিংফিছাৰ, পণ্ড হেৰন, টাইগাৰ বিটান আদি বিভিন্ন চৰাই পৰিভ্ৰমী চৰাইবোৰে বিভিন্ন দূৰ দেশৰ পৰা অসম অভিমুখে আহি থাকে, আৰু বাটত পৰে আমাৰ অসমৰ জাতিংগাৰ এই ঠাইটুকুৰা। আৰু এই ঠাইটুকুৰা পোৱা পৰ্যন্ত চৰাইবোৰ বহুতো ভাগৰুৱা হৈ পৰে আৰু তেওঁলোকক জিৰণিৰ প্ৰয়োজন হয়। কিন্তু চৰাইবোৰে জিৰণি ল'বলৈকে কোনো স্থান নাপায়, কাৰণ এইখিনি সময়তে আমাৰ অসমত বানপানী হৈ উঠে, আৰু বানপানীৰ ফলত জাগাবোৰ বহুতো নষ্ট হৈ যায়, যাৰ ফলত জাতিংগাৰ স্থানীয় চৰাইবোৰে নিজৰ বাহ সলায়। আৰু এনেবোৰ বিভিন্ন কাৰণতেই এই পৰিভ্ৰমী চৰাইবোৰে কোনো জিৰণি নোলোৱাকৈ জাতিংগাৰ এই জেগাখিনিৰ ওপৰেদি তেওঁলোকৰ যাত্ৰা অব্যাহত ৰাখিবলগীয়া হয়। ইয়াৰ উপৰিও এই বাটত আছে বহু উচ্চতাত থকা ওখ ওখ বাঁহ গছৰ জংঘল আৰু বিভিন্ন ধৰণৰ ওখ ওখ গছ। ৰাতি 7 বজাৰ বা 10 বজাৰ ভিতৰত বহু ঘন কুঁৱলীয়ে যিহেতু এই স্থানখিনি আৱৰি থাকে, অলৰেডি ভাগৰুৱা হৈ থকা এই পৰিভ্ৰমী চৰাইবিলাকে একো কুঁৱলীৰ কাৰণে দেখা নাপায় আৰু ওখ ওখ বাঁহ গছত খুন্দা মাৰে। আৰু এনেকৈ অলপ সময় উৰি উৰি চৰাইবোৰ দিশহাৰা হয় আৰু জাতিংগাৰ এই নিৰ্দিষ্ট অন্ধবিশ্বাসী স্থানটোত মৃত্যুবৰণ কৰে। 1988 চনত যেতিয়া অসমত ভয়ংকৰ বানপানী হৈছিল, তেতিয়া এই চৰাইবোৰৰ মৃত্যুৰ সংখ্যা সৰ্বাধিক হৈছিল। আৰু এনেকৈয়ে বিজ্ঞান আৰু ৰিচাৰ্চৰ সহায়ত চৰাইৰ অন্ধবিশ্বাসী আত্মহত্যাৰ পৰিঘটনাৰ কাৰণ পোহৰলৈ আহে, আৰু বিজ্ঞানীসকলে স্থানীয় গাঁওবাসীক এই অন্ধবিশ্বাসটোৰ পৰা মুক্ত কৰে। ইয়াৰ উপৰিও বিজ্ঞানীসকলে বিভিন্ন সজাগতা গাঁওবাসীৰ মাজত আনে আৰু এই স্থানীয় ওখ ওখ বাঁহ গছবোৰৰ কিছু অংশ কাটি এই পৰিভ্ৰমী চৰাইবোৰক মৃত্যুমুখত পৰাৰ পৰা ৰক্ষা কৰে। এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক, আৰু এই ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আগলৈকে আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে আমাক কমেন্ট কৰি নিশ্চয় জনাব।